नमस्कार वेलकम टू पटेल फिलसफिफी जीतने एस एसबी क्या पिज टाइम यूजूसी नेट्रे जी प्रिपेरेसन होती आनाको लजिक् और फिलोस नहीं बेस्ट भिडियो देखु कारण कनसेप्ट क्लीयर हो हंड्रेड परसेंट बुझे बस आ चैनल को सब्सक्राइब करेंगे भिडियो को लाइक करेंगे और सांग सेयार करेंगे भिडप टेलीग्राम ग्रुप जॉन करेंगे आ प्लस थ्री एम ए प्लस थ्र फिलसफी एम ए फिलोसफी प्लस टू लजिक्ठी आपको हेल्प होना कमे चैनल कोई सब्सक्राइब कर दिखाते कंटीन्यू भिडियो देखी चलते देखिए सजा बुझेपरेंगे आज पढ़े आम कौन ना न्याय फिलोसफी या फिलोसफी इंडियान फिलोसी इंडियान फिलोफि आज पढ़ा याफिटोलोजी से आम न्याय चार प्रमाण को एक्सेप्ट करती आप जानते हैं गोटे इनफ्लांस परसेप्शन इनफ्लाएंसला कंपेजन जैसा उपनयन कहूँ तापर है आप शब्द व टेस्ट मानी ये न्याय को या प्रमाण न्याय या विश्वास कर प्रमाण चार्टा से चारिटा प्रमाण को आम आज तीन नंबर प्रमाण और चार नंबर प्रमाण डिस्कसन कर जो दुई नंबर प्रमाण गलत इनफ्लान्ंस ना সেই ভিডিঅ'গুটি সমস্তে দেখোন কাৰণ সেই আপোনাৰ ইউজিছ নেট পেপৰ ৱান আৰু আপোনাৰ ফিল'চফি ৰ নি কোৱশ্চন আপোনাৰ পাইছে বেছ আপুনি কামলৈ চেনেল সেই ভিডিঅ' গোটেই প্লেষ্ট এভলপ আছে তাক চেক কৰোঁ হ'লে চিৰিয়েল অনুযায়ী অঁ যোন আপোনালোকৰ দেখিব ইনফুৰেঞ্চ টপিক তো য়পমান ক'ম কয় চোন ন্যায় উপমান বেছি আপোনাৰ কষ্ট নাই বস আপুনি শুনিব চেষ্টা কৰোঁ তেতিয়া সজৰে বুজি পাৰিব পূর্বর ঝাঁ উপ বা কম্পারিজন করবে পূর্ণ জনাশুনা কোণি বস্তু তুলনা করে গোটিয়ে নূতন বস্তু বিষয় যদি জ্ঞান বা যদি কিছু জ্ঞান মেলে তাহলে আমি তুলনা কেবা বা কম্পারিজন কহা বা উপমান অর্থাৎ পূর্বর আপনার কিছু বস্তু জ্ঞান জ্ঞান জিনিস পাইলে জিনিস পাইলে ইয়া যদি তুলনা করি যে উপমান নলেজ ডিৰাইভ ফ্ৰম দ কম্পেৰিজন বা আলানলগী আনলগী মানে আপোনাক কম্পেয়াৰ কৰি নলেজ অফ দা ৰিলেচন বিটুৱেন এ ৱাৰ্ড ইটছ ডিনোটেচন পূৰা ইয়াক গোটেই ৱাৰ্ড কোন তাৰ ডিনোটেচন সৈতে কম্পেয়াৰ কৰিব এই ৰিলেচন বিটুৱিন নেম এণ্ড অবজেক্ট নাম আবজেক্ট সেইটো কম্পেয়াৰ কৰিম জানে তাৰ অবজেক্ট কম্পেয়াৰ কৰিবা সেইভাৱে যদি আমি কয় ত' আমি ক' কয় নে সেইটোৱে উপমান কয় বা আপোনাৰ কম্পেৰিজন কয় অৰ্থাৎ যে আপোনাৰ প্ৰসিদ্ধ বস্তু সৈতে সাদৃশ্যক আধাৰ কৰি এক অপ্ৰসিদ্ধ নূত বস্তু জ্ঞান প্ৰাপ্তি মাধ্যম এপ্লাই কৰিব মানে গোটেই প্ৰসিদ্ধ জিনি অপ্ৰছ জিনি পূৰণ কৰি দিব সেইটা আপোনাৰ উপমান বুলি কোৱা হ'ব মানে এই অপ্ৰিদ্ধ বস্তু সম্বন্ধেৰে আপোনাৰ যি জ্ঞান প্ৰাপ্তান প্ৰা হ'ব যি জ্ঞানক আপোনাৰ টাৰ্গেট নেবেব যি উপায়ৰে আপোনাৰ সেই জ্ঞান পাই অপ্ৰছ বস্তুটাই সেইটাই আপোনাৰ কোনো উপমান কোৱা হ'ব আৰু যোন অপ্ৰসদ্ধ বস্তু বিষয়ে যোন নোৱাৰি জ্ঞান পাই সেই জ্ঞানটা পাৰ প্ৰথম সেই অপ্ৰসিদ্ধ আপোনাৰ যি নূৱ জ্ঞান পাৰিলে কম্পেয়াৰ কৰে সেইটা উপ উপমিত বুলি কোৱা হ'ব উপমিত বুলি কোৱা হ'ব মনে ৰখিব তাক কণ কোৱা হ'ব উপমিত তাই আপোনাৰ এই যে মানে মানে উপমানক বুজিব গোটেই সাধা সাধা একজাম্পল আপুনি বুজিব যোন আপোনাৰ পূৰা সাধা বুজিপাৰিব এ মেন হ' ড নট নো হোৱাট হাট এ গৱয় গৱয় হ'ল গোটেই মনুষ্য যিয়ে কি গোটেই জে ব্যক্তি যিয়ে কেৱি গৱয় দেখি নাই কি গৱয় বিষয় কিছু জানি নাই

সেইভাগ যিবল দেখুচি বা কোনো জাগা দেখুচু ত'লে তেতিয়া সেই ক' কৰি যদি সেই গবৈ দেখে তেতিয়া সেই পূৰ্বৰ যি জ্ঞান পাইছিল পূৰ্বৰ তাক যি ব্যক্তিটাই বুজাইছিল যে গবৈৰ কেমি গবৈৰ কাৰেক্টৰ বা গবৈটাই কি গাই ভা পূৰ্ক জ্ঞানক আধাৰ কৰি বৰ্তমান যি জিছা দেখুছু তাক তুলনা কৰি এই জিনিটাই গবাই বুলি কয় ইউজি আচলা যোন দেখিলে গবৈ বুলি সেই কম্পেয়াৰ কৰিব অন্ত পূৰ্বৰ যি জ্ঞান পাই আগৰ যি লোক বুজাই যে গোটেই লোক তে গবৈ এমি গাই ভি দেখিব আপোনালোকৰ এই শিংগ অঁ এই জিনিছ অঁ কৈদাইছিল সেই জ্ঞানক এই কম্পেয়াৰ কলে কম্পেয়াৰ কৰি ফাইনা জানিলে ইউজ গৱৈয় তুমি সেই পশুটাই বুলি এই পশুটাই গবৈয় বুলি জানে এই আমি জানিলে যে আপোনাৰ এই বৈধ জ্ঞান পাইপা আপোনাৰ সাদৃশ্য এপ্লাই কলে কণ কলে সাদৃশ্য কু এপ্লাই কলে বেলে বেলে আপোনাৰ এই যে সাদৃশ্যটা যে সাদৃশ্য মানে কোণ আপন সে কম্পারিজন করলে সাদৃশ্যতা গুণা ঠিক করলে বেড়েবেলা সাদৃশ্য আপনার কিনা দুইটি বস্তু মধ্যে আপন সাদৃশ্য বেলে বেড়েবেলা পূর্ণ সাদৃশ্য হয়ে পরে কিছু জিনিস আপন ফুল পুরো ডিটো এমতি ধর ইয়ে গোট বৃত্ত ইয়ে গোট পুনর্ণ সাদশ্য রইপে তাপরে যথেষ্ট সাদৃশ্য সাধশি পরে কিবা সাধারণ সাদৃশ্য রইপে পরে হলো পূর্ণ সাদৃশ্য স্বাদশ পরে কিবা যথেষ্ট বা সাধারণ সাদৃশ্য সামান্য পরে ধর পূর্ণ সাদৃশ্য কখন আপনার যেত পূর্ণ সাদশ থাকবে সেতু আপন কোনসি নূয়া জ্ঞান দেবনি এই সাদৃশ্যতক আপোনাৰ বেছ কৰি আপুনি যদি কম্পেৰিজন কৰোঁ ন যদি আপোনাৰ কুৱেশ্যন পঢ়িব পূৰ্ণ সদস্য সদৃশ ক' আমাৰ সামান্য সদৃশ্য কণ পূৰ্ণ সাদৃশ্য ক'ত ন পূৰ্ণ সাদৃশ্য যেতিয়া আপোনাৰ কৰিব আহি থাকিব যেতিয়া পূৰা একা দ্বি ইয়ে যা সি তাহিভাৱ যদি সাদৃশ্য থাকিব সেই আপোনাৰ কোনো নতুন জ্ঞান পাব নে ধৰক আপোনাক গোটেই কোৱা লোক বুজিলে আপোনালোক গভীৰ কথা বুজিলে আদি গাই কথা গাই দেখিব গাই ভৰি চলা কথা আপোনাৰ গাই দেখিবা বুলি গাই গাই দেখিব গাই ভৰি যদি কৈ দিয়ে সেই জাগাৰ ক' হৈ যাব নপণি কিছু নাই কোনো নেকি প্ৰদান কৰিবি বুজি পাৰ্চেনা তো এই ক' কয় নে আপোনাৰ পূৰা সম্পূৰ্ণ আপোনাৰ সাদৃশ্য কথা কৈছিলে কিন্তু যেতিয়া আপোনাৰ ক'ব গাই গোটেই গাই গোটেই মৈঁষী মাজেৰে যথেষ্ট সাদৃশ্য গুণ ৰৈছে এইটো জানি আপোনাৰ যদি আপোনাৰ কয় আপোনালোক গোটেই সাদৃশ্য গুণ পাইছে সাদৃশ্য গুণ ক'ত গাই গাই ভিতৰত যেতিয়া না জ্ঞান পালে নেকি কিন্তু আউট এগাম্পল যেতিয়া আপোনালোক ধৰা গোটেই গাই গোটেই মৈছি মেৰে যথেষ্ট সাদৃশ্য গুণ আপোনাৰ ৰজি জানি কিন্তু যদি আপোনাৰ গাইকু মহঁচি বাহি পাৰে নাহি গাই মিঁচি কে নুহে তে এই আমি জানিলে ক' না যথেষ্ট আপোনাৰ যদি যথেষ্ট সাদৃশ্য ৰহিলে মধ্যমত যোনটো হ'ল উপমিত মানে আপোনাৰ যি প্ৰাপ্ত জ্ঞান পাওঁ সেইটো বৈধ হৈ নপাৰে সামান্য সাদৃশ্য ক্ষেত্ৰৰে পাৰ্থিতি অধিক শচনীয় হ'ব যদি সামান্য সদৃশ হ'ব সাদৃশ্য থাকিব যদি আপোনাৰ সামান্য অলপ সাদৃশ্য থাকিব সেই শোচনীয় অৱস্থা হ'ব ଅଧିକ ସାଦୃଶ୍ୟ ଆଣିବ ଅସୁବିଧା କମ୍ ସାଧୃ ସାଧା ମନୁଷ୍ୟ ଓ ମୟୂର ମଧ୍ୟରେ ସାଦୃଶ୍ୟ ହେଉଛି ଉଭୟ ଦ୍ୱୀପ ଦୁଇଟା ଗୁଡ଼ିଏ ବା ଦୁଇଗୁଡ଼ିଆ ସେଥିରୁ ସେମାନେ ଉଭୟ ସମାନ ବୋଲି ଭାବିଦେବା ଆପଣଙ୍କର ବି ଭୁଲ ହେଇଯିବ ତେଣୁ ଅଧିକ ସାଦୃଶା ହେଲିବ ପ୍ରୋବ୍ଲେମ୍ କମ୍ ସାଧୃ ସା ପ୍ରୋବ୍ଲେମ୍ ତେଣୁ ଉପମାନ ଲବ୍ଧ ବୈଧ ଯୁକ୍ତି ପାଇଁ ସଦୃଶ ଗୁରୁତ୍ୱ ଅଧିକ ଆବଶ୍ୟକ ତଥା ସାଧ୍ୟ ସାଧନ ରହିବା ଆବଶ୍ୟକ ଦରକାର ସାଧ୍ୟ ସାଧନ ଭାବେ ৰহিব আৱশ্যক অৰ্থাৎ আপোনাৰ সাদৃশীত ৰব কিন্তু বেছি হ'লে আৰু কম হ'লে তেতিয়া প্ৰব্লেম আছিল পাৰে হ'ল তো দুই যাক আপোনাক সাদৃশ্য গুৰুত্ব দাবী আপোনাৰ দুইটি বস্তু যি পূৰ্ণ সাদস্য কি যথেষ্ট সদস্য কি সামান্য সদস্য ৰ প্ৰব্লেম কেমি আছে আপুনি বুজি পাৰিলে তাপেৰে এই যি সাদৃশ্য গুণক

बस आपने का ध्यान से शुणु शब्द प्रमाण कौन शब्द को इंग्लीश रही आगम बोधी टर्म लिखा आगम मैंने भी शब्द ज्ञानी व्यक्ति बा आप्त तो, आप्त तो पुरुष उपदेश को शब्द प्रमाण बोली आप्त तो पुरुष गोटे कहला अर्थात ज्ञानी व्यक्ति आप्त जैसे आत्तपुरुष आप्तपुरुषा जो व्यक्ति यथार्थ कथा कही अर्थात से विषय पूरा सी से ज्ञान को सी पुरा ठीक से प्रेजेन्ट कर

यथार्थ ज्ञान तो से पूरा ठीक ठाक सब ज्ञान ता, तो अच्छे जा सबकि सब ज्ञानी से भाषा कथा है निम है कह तो ओनली ऑफ द ट्रस्ट ट्रस्ट थ्रुअ पर्सन हू अलवेज स्पी द्रु तेन अर भैली तेनाली ट्रस्ट अति हालांला कोन जो कह पर्सन को आप कथा কেৱল এতিয়া ব্য়ৱ শব্দ প্ৰমাণ বুলি কোৱা হ'ব তাৰ কথা তই যি শব্দ কাহাৰ কেতি শব্দ বা কেতিয়ে প্ৰকাৰ শব্দ হৈ পৰে সেইটাই ইম্পৰ্টান্ট হ'লে আপুনি জানিলে যে আপ্তপুৰুষ বা যে একচুেলি ষ্ট্ৰষ্টৱৰ্তী বা যেনেকৈ বিশ্বাস ভৰসা যোগে যে কথা শুনিলে আমি মানে বিশ্বাস কৰে বা আপোনাৰ সেনেকৈ যা কওঁ ঠিক বুলি কোৱা বাৰু নিৰ্ভৰযোগ্য হ'লে তাৰ কথা মানে নিৰ্ভৰযোগ্য সত্য বৈধ এমি এতিয়া তদেশ হ'ল প্ৰমাণ অটে বুজি পাওঁ তাৰ যি উপদেশ দিব সেইটোৱে প্ৰমাণ সেইটো যি জ্ঞান আমি লাভ কৰোঁ তাক আমি শব্দ প্ৰমাণ বুলি কয় শব্দ প্ৰমাণ বুলি কয় তুমি কিন্তু কিছু শব্দ অঁ যা কি দৃশ্য বস্তু গুড়ি সম্বন্ধে হৈ থাকে অন্য় শব্দ অঁ যা কি অদৃশ্য বস্তু সম্বন্ধে কোৱা যায় পাৰে তো এই আমি শব্দৰ ভাগ চব কৰিছে তো শব্দৰ প্ৰকাৰ ভেদ কৈছে তাক আমি বুজিবা শব্দৰ বা শব্দ প্ৰমাণৰ এতিয়া আপোনাৰ দেখোন গোটেই ষ্টেজৰ আপোনাৰ দৃষ্টা অদৃষ্টা ভাগ কলে আছে ষ্টেজ লৌকিক বৈদিক ভাগ কলে দৃষ্টান্ত শব্দ শব্দ কখন অদৃষ্ট শব্দ কখন অদৃষ্ট শব্দ কৃষ্টা হল দৃশ্য কোণ না পারসেপ্টেবল অবজেক্ট অর্থাৎ আপনার যা কিছু আপনার পারসেপ্টেবল করে যাকে আপনার মানে গ্রহণ কি আপনার কি শব্দটা যে শব্দ প্রমাণ সে কি আপনার সেটা প্রমাণ কৃষক যদি তাৰ কৃষি সম্বন্ধেৰে কয় কৃষক যদি ফচল সম্বন্ধে কয় কিবা অকিল যদি নিয়ম কানুন বিষয়ে ক'ব তাৰ সেইভাৱ শব্দটাই হ'ল আপোনাৰ দৃষ্টান্ত শব্দ দৃষ্টান্ত শব্দ হ'ব কাইলৈ জানে কৃষক তাৰ কয় নাই মোৰ মাছ চাছ বিষয়ে ক'ব কৃষক তাৰ কয় নাই মোক গাড়ী চলিব বিষয়ে কয় সেই হ'লে ঠিক হ'বনে কৃষক তাৰ চাষ বিষয়ে ক'ব যদি আমি তাৰ শব্দ প্ৰমাণ বিশ্বাস কৰা অকিলে সেই কণ কৰিবটি নিয়ম কানুন বিষয়ে যদি ক'ব ত' তাৰ শব্দটা নিৰ্ভৰযোগ্য হ'ব হয় না ଯଦି ଆପଣଙ୍କର ଏମିତି ତାହେଲେ ଯିଏ ତେଣୁ ସେଇଟା ଦୃଷ୍ଟାନ୍ତ ଦୃଷ୍ଟାନ୍ତ ଶବ୍ଦ ପ୍ରମାଣ ହେବ ସେଇଭଳି ପ୍ରମାଣ କ'ଣ ଦୃଷ୍ଟାନ୍ତ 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 ଶବ୍ଦ ବୋଲି କୁହାବ ଯଦି ଅଦୃଷ୍ଟାନ୍ତ କ'ଣ ହେବ ନା ଯେତେବେଳେ ଇନପାର୍ସିଟିଭ୍ ଅବଜେକ୍ଟ ଅର୍ଥାତ୍ ଈଶ୍ୱର ସମ୍ବନ୍ଧରେ ଯେଉଁ ଶାସ୍ତ୍ର ମତ ଅର୍ଥାତ୍ ଏଠି ଏ ଜାଗାରେ କ'ଣ ହେଉଛୁ ନା ଧର ଯେଉଁ ଅଣୁ ପରମାଣୁ ଈଶ୍ୱର ଏସବୁ ବିଷୟରେ ଯଦି ଯେଉଁଗୁଡ଼ା ସବୁ ଅଦୃଶ୍ୟ সেগুলো আমি দেখি দেখিপার না অণুপরমাণ সময়দার আপনার কি মত আমি অণু অনুপ্রদায় আপনার পরসেপ্টেবল করছি পরসেপ্টেবল করে পি না বা ঈশ্বর আমি পরসেপ্ট করে পি না তেমন ঈশ্বরের জ্ঞান আমি কি দেব ঈশ্বর শব্দ কাহা বিষয়ে আমি জাঁয়া তেমনি শাস্ত্র আমি শাস্ত্র যে দেবো ঈশ্বর সেতু আমি কটা কে না অদৃষ্টার্থ শব্দ আউ আজ অণু অণুপরমাণু কি দেব অণু বৈজ্ঞানিক দেওয়া দরকার অণুক আপনি দেখিপার নাসেপশন করে পুড়া তো তার জ্ঞানটা কি দেব

ন লৌকিক বৈদিক লৌকিক হ'লে সাধা সাধা কথা আপোনাৰ জানে সাধা ভাষাৰ সাধাৰণ ব্যক্তি মুখৰ নিশ্চিত হৈ থাকে যোন আপোনাৰ সাধাৰণ ব্যক্তি যি কথা এটা কৈছে ধৰ সাধা চিধা বুলিলে আপোনাৰ মোক গোটেই কৈছিলে গোটেই কথা ধৰক মোক কৈলি যে নাই বৰফটাই আপোনাৰ থকা লাগে অৰ্থাৎ এই যে শব্দ কৈলি সাধাৰণ লোক যেতিয়া ক'লে সেইটা হ'লে ক' না আপোনাৰ লৌকিক যুৱ তাৰ যোন এই যিয়ে কয় যিয়ে দেখ সবিলাক যিয়ে কওঁ সিহঁতৰ আপ্তপুৰুষ নপ্তপুৰুষ অৰ্থাৎ আপ্তপুৰুষ এতিয়া যি কথা এটা ক'লা মুি বৰফটা থণ্ডা অটে বা আজি সকালে গৰম থাকে এই চব কথা এটা মই ক'চু মই মোৰ পাৰচেপচন ইউজ কৰি ক'তো মোৰ মুহৰে যোন কথা এটা মই কৈছোঁ সেইটোৱে সাধাৰণভাৱে ক'ত এইটাই আপোনাৰ কৈছে মে বি ভুলবাৰে ভুল হ'ব সম্ভাৱনা থাকিব এই জাগাৰ লৌকিক ক্ষেত্ৰত আপোনাৰ ভুল হ'বাৰ সম্ভাৱনা পৰীক্ষাৰে পঢ়োঁ শব্দ লৌকিক শব্দ ভুল হোৱাৰ সম্ভাৱনা আছে না নাই হ' আত্তপুৰুষৰ কথা হ'লে এইটো ভুল হ'ব হ'লে তুমি সি জানিছে হ'লে জানি ক'লে তাৰ কথা যিহেতু সেই নিজৰ পাৰ্চেপচন কাইফেক্ট কোনো মনুষ্য নে কিন্তু বৈদিক বৈদিক শব্দ যে বেদৰ যে আছে বৈদিক শব্দ বা বেদৰ বাণী সেইটা হ'লে কৈছে নাই সি হ'ব ক'ত বেদৰ বাণী হ'ব নে একৰ্ডিং টু ন্যায় হ'ব ঈশ্বৰৰ বাণী এটা হ'লে এটা কেব ভুল হ'ব নে তো বৈদিক শব্দ যে বেদ পঢ়িব আপুনি যে বেদৰ যি শব্দগুড়া শুনিব বেদক যি শুনিকি মনে ৰখিব সেইটা অপ্ৰাণ্ড বা ভুল হ'ব নে এতিয়া ভুল হ'ব নাই কাৰণ এটা ঈশ্বৰৰ বাণী কিন্তু এই গোটেই কথা মনে ৰখিব ন্যায় আৰু মীমাংস ভিতৰত এই বেদক নি যি কনচেপ্ট কোৱা যে মতভেদ কেতিয়া দেখা যায় বেদ বাণীৰ কনচেপ্টটো মতভেদ অঁ মীমাংসি পঢ়াব আপুনি বুজি পাৰিব হ'লে ঠিক ঠাক প্লেলিষ্ট যে কৰোঁ সব দেখিলে জানি পাৰিব তুমি ঈশ্বৰ হ'ব তাকৰ কয় বেদৰ যি বাণী বা বেদক লেখিছে ঈশ্বৰ ঈশ্বৰ হ'ব পৰম পুৰুষ তে বেদৰ যি জিছা লেখি দে ভুল হ'ব নে এই মানে মীমাংসা কথা এইটাই ন্যায়িক কথা

মষ্ট কনফৰ্ম দৰ্টিন কণ্ডিছন তোমাৰ যি ৱাৰ্ডৰ গোটেই ভালু ৰ দৰকাৰ ৱাৰ্ডটা কেমি হ'ব দৰকাৰ যাফল শব্দ আপোনাক বাকীটাই আকুৱা জিছ বুজিপাৰিব নাই না না বাক্যটো আপোনাৰ ঠিক বুজাব শব্দৰ অৰ্থ ঠিক হ'ব দৰকাৰ ন তুমি বাকীৰ তাৎপৰ্য হ'ব আপোনালোক শব্দটা গুৰুত্বপূৰ্ণ ৰোঁ শব্দ মানৰ সংযোগ ঠিক হ'ব দৰকাৰ সংযোগ হ'লপৰা যায় কি আপোনাৰ শব্দৰ অৰ্থ বুজি পাৰিব যদি সংযোগ সংযোগ ঠিক ঠাক নথিব ত'লে কেৱল আপোনাৰ শব্দৰ অৰ্থ ধৰক মই কৈছিলি বৃক্ষ বৃক্ষ চিহ অটে ধীৰে ତେଣୁ ଏହିଭଳି ଯଦି ବାକ୍ୟ ମୁଁ ଏଠି ଗୋଟେ ବାକ୍ୟ କଲି ସେ ବାକ୍ୟର କିଛି ଅର୍ଥ ହେଲେ କାରଣ ମୁଁ ଏଠି ଅର୍ଥପୂର୍ଣ୍ଣ ଭାବେ ପ୍ରେଜେଣ୍ଟ କଲିଣି ତେଣୁ ସବୁ ଶବ୍ଦକୁ ଠିକ୍ଠାକ୍ ମ୍ୟାଚିଂ ହେବ ତା'ର ଅର୍ଥ ହେବ ଏସବୁକୁ ମ୍ୟାଚ୍ କରିକି ଆପଣ ଶବ୍ଦର ଅର୍ଥ ପ୍ରକାଶ ତେଣୁ କୌଣସି ଅର୍ଥ ପ୍ରକାଶ କରିବା ପାଇଁ ହେଲେ ଆପଣଙ୍କୁ ଶବ୍ଦକୁ ଠିକ୍ଠାକ୍ ସଜାଡ଼ିଲା ପରେ ସେଣ୍ଟର ଶବ୍ଦ ମାନେ ଅର୍ଥଟା ଆସିପାରେ তেমন যে পদ বা যে শব্দগুড় সূচনা যে ক্ষমতা আছে যে গোটে অর্থ বুঝবার ক্ষমতা আছে তাকে তারিখ কুয়া যায় তো তার প্রকৃত শক্তি কেবল সে এলাকা কিনা প্রকৃত জায়গায় দরকার তা পাখের শক্তিটা আসলে তা অর্থ হব সি প্রকৃত অর্থ বুঝেব এই জিনিস বুঝেব প্রকৃত তাকে গোটে কহিলা যে ইহার শক্তি কেবল আসলে কি ঈশ্বর ইত্যাদি পদ মানুষকে শক্তি কে দিয়েছে ঈশ্বর গোটেই পদ কাংকি গোটেই বস্তু বুজে তাহ অস্তু বুজে নাই তাহৱ ঈশ্বৰৰ ইচ্ছাধীন হৈছিল সেই ক'ত ন্যায়িক কথা মনে ৰখিব সেই কৈছে ঈশ্বৰ এটা ফিক্স কৰিছিল হ'লে মত পচন্দে এই কথা কলে যে ঈশ্বৰৰ যে কি জাগাৰ বচিব হাতী পাখেৰে শব্দ হাতী কাষকি বসবিব ইটা পাখেৰে ইটা শব্দ কাষে এগৰাকী সব ঈশ্বৰ ফিক্স কৰি দিছে হ'লে তোমাৰ বাকীটি তাৎপৰ্য হ'বলৈ কেৱল আপোনাৰ যি মানে পদ মিনিং হ'ব তাৰ মানে চাৰিটা চৰ্তিপেণ্ড কৰে ফৰ কণ্ডিচন ডিপেণ্ড বা চাৰ্টেন কণ্ডিচন সেই কণ্ডিচন গুড়ি আপোনাৰ পৰীক্ষাৰে পৰে সেই চাৰিটা কণ্ডন ক'ত আকাংক্ষা যোগ্যত আস্তি তাৎপৰ্য আকাংক্ষা যোগ্যত আস্তি তাৎপৰ্য এই চাৰিটা এই যে চাৰিটাৰ কণ্ডিচন আমি বুজিবা

যে নিৰ্দেশ দিব যে আছে কয় নে খালি আমি ক'ব সেই ক' কিয় কেমি আৱশ্যক তেনে জানে শুনিব লোক এতিয়া ক' কিবা লোক যদি শুনিলে তেপে সি প্ৰশ্ন কৰিব না কৰব আপোনাৰ যোন বাক্যৰে আপোনাৰ ব্যৱহৃত কৰোঁ যি পৰস্পৰ প্ৰতি আৱশ্যক দেখোন খালী আবে কি আগতে তুমি এই প্ৰশ্ন কৰোঁ কণ আনিবি অৰ্থাৎ আপোনাৰ শব্দটি আব্দটি अन्य शब्द आकांक्षा खाली आण कह आउ गोटे शब्द टी मैच कौन आणी बुला आप च आण कि लुण आण यब्दा मैच तेनाली खाली आणटा का सहित आउ गए दरकार ना दरकार ना खाली आण कहे बुझेब आण शब्दा आउ जणकर आशा करके आउ जन को आवश्यक कर आवश्यक है आण्शब्दर प्रकृत अर्थटी मैचिंग हाँ तेणु अर्थपूर्ण होगाप गोटे वाक्य आउ गोटे पदर आवश्यक करा कहला कंक्षा कहला बुझे पाला आण लोग एक्जापल दे के बुझे

পরিষ্কার করে এটি যোগ্যতা দেখুন নিয়া হল কোণ নিয়া আখি এটি কাম আখি ক্ষি এই আখি ধোয়া পাই নিয়ার কিছু যোগ্যতা নাই নিয়ার আছে কি নিয়া নিা এটি আমি প্রশ্নভাবে জি আখি ধুয়া নিঁর যোগ্যতা নাই জল দ্বারা হি জল আখি ধর কাহ যোগ্যতা আছে জল এটি তেমন জল যোগ্যতা তেমন এটি নিয়া নি বসলে কি তেমন পদর এই পদর এটি যোগ্যতা নাই তো পরস্পর প্রতি যোগ্যতা ধই আখি ধার গোটে পদ এবং নিয়া গোটে পদ কিন্তু নিয়ার যোগ্যতা আখি ধোয়ার নি এর যোগ্যতা না তুমি পদর নিহতি যোগ্য তেমন জল হলা এটি আখি ধোয়া তার যোগ্যতা তেমন নিয়া ও আখি ধোয়া দুইটি পরস্পর বিপরীত বা বিরোধ পদ তেমনি এটি আপনার অর্থহীন হয়ে গেল তেমনি এর যোগ্যতা নাই যোগ্যতা দরকার গোটে পদর গোট যোগ্যতা যে কেউ জায়গা সে বসব তিন নম্বর হল কম সন্নিধি সন্নিধি কেন আপোনাৰ যিটো আসক্তি ক'ত আসক্ত হ'লে আপোনাৰ পদপৰস্পৰ নিকটৰে ৰ আৱশ্যক বঢ়িয়া কথা এটা ক'লে পদগুড়া পৰস্পৰ নিকট ৰ দৰকাৰ হা না আপোনাৰ যদি আপোনাৰ পাখা পাখি পদগু পৰস্পৰ নিকট নৰলে কণ হ'ব মুৰ কৈলি মানে দেখোন অৰ্থপদে কে যদি জে ব্যক্তি প্ৰত্যেক পদক এক ঘণ্টা এক দিন কিবা এক উচ্চাৰণ কৰিব ধৰক গোটেই দিন কয় মা আজি কয় যে শব্দটাই আগে বজ মতে খাই দিয়ে সেই শব্দটে সি কেমি কৈ দিয় প্ৰথম ধৰক কয় যে মতে পুনি ঘণ্টেপৰা আছে কয় খাইক তাৰপৰা আপ আছে কয় দিয় অৰ্থাৎ ঘণ্টে কি দিনপ গোটেই মতেে পুনি দিনপৰা আছে খাইকু যাফল কি এতিয়া আপোনাৰ আচতি নাই পদমান পৰস্পৰ নিকট ৰে কি

যোন পদ মানক সন্নিধি বা আসক্তি হ'ব অৰ্থ তাৰ নিকটৱৰ্তী হ'ব দৰকাৰ নিকটৰ নিকটৰ ৰৱশ্যক দৰকাৰ যেমতিয়া ক'ত মতে খাই দিয়ে অৰ্থাৎ গোটেই পদ আপোনাৰ যি চেণ্টেন্স কৈছে তেতিয়াহ'লে যিয়ে যাওক আৱশ্যক অনুযায়ী বা যিয়ে যা পৰস্পৰ নিকটৱৰ্তী ৰস হ'ল তাৎপৰ্য তাৎপৰ্য কাৰণ বক্তা বা লেখক বা গোটেই পদ অৰ্থৰ ব্যৱহাৰ কৰিছে কি তাহ' অৰ্থৰ ব্যৱহাৰ কৰিছে কি তাহিব দৰকাৰ বক্তা বা লেখক সে কেউ অর্থর ব্যবহার করছেন এইটা ভালো জিনিস আপনি ধর এক সন্ধিব সন্ধিভর হলো গোটে দেখুন সন্ধিভ কখন মানে সে পিসে কমিটি সে বক্তাটা তার প্রেজেন্ট করছেন গোটে পিস সে ধর সন্ধিভর দিইটা অর্থ আছে আহ আপনার লুণ হয়ে পড়া হয়ে জনে যদি ব্যক্তি আপনার খাইবা সময় ভোজন সময় সে যদি কবে সন্ধি সন্ধিভ আনবা তহলে সেই শুনিব লোক এটা ক'ৰ কয় সন্ধি আনিব ক'লে খাই খাইপিম বস্তু হ'লে সন্ধি আনিব ক'লা তো সন্ধিবোৰ বোতে ঘড়া বুলি লুণ হৈ পেলাই সি ক'লে ঘড়াটোক সেই ঘড়াটা ঘাতে আছে তোমাৰ সেই জাগাৰ কণ হ'ব এটি তাৎপৰ্যহীন হৈ আপোনাৰ কথাৰ আপোনাৰ শব্দৰ এতিয়া তাৎপৰ্যহীন হৈ গ'ল তুমি এঠাৰে শ্ৰোতা ব্যৱহাৰ কৰিক্যৰে তাৎপৰ্য বুজি পাৰিলা নাই যি লেখকে যিয়ে খাইব সেই সন্দেহব বা শব্দ বা পদটি ব্যৱহাৰ কৰিছে পদাৰ পদৰ তাৎপৰ্য শুনিব লাগে বুজি পাৰিলে যাফল কি সেই ক' কয় ঘড়া কোনো চলাই তুমি এইটাই আপোনাৰ তাৎপৰ্য থকা দৰকাৰ পদমানকৰ এই ভৰি ক' ন পদমানকৰ শব্দ মানৰ ভাগ ভাগ হ'ল এই শব্দ মানৰ ভাগ সৈতে শব্দৰ বা আপোনালোকৰ গোটেই ৱাৰ্ডৰ গোটেই চাৰ্টেন এলিজিবিলিটি ৰ যিটাকে আপোনাৰ চাৰ্টেন কণ্ডিছন ৰ কণ্ডিছন ফুলফিল কৰি শব্দৰ অৰ্থ ঠিক ঠাকিব কণ্ডন বি পৰীক্ষাৰে পাৰোঁ তোমালোকে সেইবাবে কণ্ডি এই আপোনালোকৰ উপমান তাত শব্দ যদি উপমান শব্দ ঠিক ঠাক বুজিচোন তেনে ভিডিঅ' গোটেই লাইক কৰোঁ চেনেলটো সবসক্ৰাইব কৰোঁ তাৰপৰা চাগে চেয়াৰ কৰোঁ ভিডিঅ'প্ৰাই টেনিগ্ৰামূপে জইন কৰি পাৰিব থেংক ফৰ ৱাচিং থেংক ইউ